Good morning. Hello, guys. Welcome to another more another video. Today, I am here with Lai. He is so lucky. I am here for a full bowl of rice. Very nice rice. Sumon. I am rice. So, Lai, Rocky, Rocky, ready. So, I am here for a full bowl of rice. Lockor, unlock, put it on. I am Lai. So, today, Purukuram Gundo. So, Purukuram Goi Pillai. Today, open man, full bowl of rice. And Koshika, he is Koshika, Bhoniya, Bhoniya, Karuta, সেকারণে আহিবলে উলাইছে এটা সাহ একাপ খাবলে উলাইছে বহুত ফোনকালে আহিলো আমি 6 মান 7 মান বজাতে আহিলো আৰু এতিয়া উলাই আহিবলে সাহ একাপ খাবলে ৰখিছো হোটেলত কত কলে ইয়াক এখন দে বহি আছে সাহ খাব হে প্ৰকান্ত হে সুমন সব বহি বহি হতি এৰে বেমাৰী গুটি ৰাস্তাত বেমাৰী হৈ হৈ আছে ই আ মাকে গছে কবা কিবা বস্তু কিনি গলে গাৰে Bluetooth connection कोई कोई top one है। वैसे ना है। अरे खाली हमार। क्या? एकदम गाड़ी सलाह एकदम पूरा। हल नहीं। वो बहुत ही। अभी गोई पिला जगह कोट कोई से ताते गोई पाम नहीं किए थे। कहाँ पे? ये ना बाप Bluetooth connection कोई से मना हमार सारे। गोई पाम मने जोत है या? ये खाली पहाड़ तो। আমার সুমন ডিম্পি আহি পেলা পাই গলোহি এটো মেইন গেট টু কুণ্ডলে যোৱা ৰাস্তাটো এটো গেট আৰু এপিনো পাই ওপৰলে উঠি উঠি গৈ থাকে আৰু সকছন এবিলা হৰলৰ আছিল এনেকে মানে দেখিলে বেয়া লাগে তেওঁলোকে হে হাততে কিবা এটা লৈ পেলাই পইচা বিচাৰি আছে সকলো পৰা দেখি পেলাই বেয়া লাগে আসলতে এবো বস্তু এনেকে এনেকে ওপৰলে উঠি উঠি গৈ থাকিছো আৰু লাহে লাহে আৰু তাতে এবিলাক দোকান হৰু হৰু কিবা কিবা বস্তু পাই আৰু হেঁ তেনেকৈ উঠি উঠি আহিলোঁ তাৰপিছতে এতিয়া আকৌ এনেকৈ নামে তলেদি মানে এবাৰ উঠিব লাগে এবাৰ নামিব লাগে বহুত বহুত দ তললৈকে এই পানীখিনি চাওকচোন ইমান ধুনীয়া নহয় নীলা হৈ থাকে একদম কালাৰটো এই পানীখিনি আচলতে চাবলৈ কাৰণে আমি আহোঁ বুলি ক'ব পাৰি ইমান ধুনীয়া নীলা পানী ক'তো দেখিবলৈ নাপাওঁ অকল অৰুণাচলৰ এই পৰশুৰাম কুণ্ডৰ পানীখিনি নীলা এনেকৈ ইমান ধুনীয়া লাগে দেখিবলৈ আৰু তাৰপিছত এনেকৈ তললৈ হে নামি যায় কুণ্ডটোৱে তলত গৈয়ে আৰু এনেকৈ এইটো ৰাস্তাৰে গৈ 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 সেই তললৈ গৈ পেলাই মানুহে স্নান কৰে আৰু চিৰিকেইটা বৰ থিয় থিয় নামিবলৈ বৰ ভয়ে লাগে যেতিয়া একেবাৰে তল পায়হি তেতিয়ালৈ অলপমান বেছি হৈ যায় আৰু পানীৰ সোঁত চাওকচোন একদম বহুত পানীৰ সোঁত তাতে মানে ভয়ে লাগে ওচৰত আৰু বহুত শব্দ কৰি থাকে আৰু ওপৰত সেই এইখন ব্ৰিজখন ব্ৰিজত গৈ পেলাই মই তলৰ ভিউটো এবাৰ দেখাম আৰু সেই যে দেখিছে অকণমান সেউজীয়া ঘৰটো সেই তাতে মানুহে কাপোৰ কানি সলাই স্নান কৰে সেইটোৱে কুণ্ডটো মেইন তাতে মানে কাপোৰ কানি সলাবৰ কাৰণে এটা ব্যৱস্থা কৰি থৈছে মই আহিলোঁ আৰু লগতে সেয়া প্ৰশান্ত আহিছে প্ৰশান্ত আৰু মইহে আহিলোঁ কৌশিক নাহিলে কৌশিক আহিছিলে বহুতখিনি আগবাঢ়ি আহিলে কিন্তু মই তাক মানা কৰিলোঁ কাৰণ তাৰ অকণমান গাটো বেয়া লগা নিচিনা হৈ গৈছিলেগৈ চিৰি নামি নামি আহোঁতে আকৌ উঠিবও লাগিব যিহেতু সেইটো কাৰণে মই মানা কৰিলোঁ প্ৰশান্ত আৰু ময়ে গৈ পেলাই অকণমান দৰ্শন কৰি আহিলোঁ সেৱা কৰি ল'লোঁ মই আচলতে আপোনালোকক দেখাবলৈ কাৰণে ইমান কষ্ট কৰি আহিছোঁ বুলি ক'ব পাৰি কাৰণ মই আগতেও আহিছোঁ মই তললৈ কুণ্ডলৈ এবাৰ প্ৰথম আহিছোঁ আৰু এইখিনি বস্তু দেখালোঁ ভাবিছোঁ আপোনালোকে যোনে যোনে দেখা নাই তেওঁলোকে এবাৰ চাই লওক মোৰ ভিডিঅ'ৰ থ্ৰুদিয়ে চাই ল'ব পাৰিব
আর মোরও ভাল লাগিলে গৈ পেলাই, কিন্তু বহুত মানে ভাগৰুৱা হৈ গলোঁ কাৰণ 550 মান এনেকুৱা চিৰি আছিলে, সেইটো কাৰণে সেইখিনি বগাই অহা আৰু যোৱা কৰাটো বৰ পচিবল নহয়। আৰু ইয়াৰ মানুহে গা ধুই আছে, সেই তেনেকেই কৰে আৰু, এইটোৱে তীৰ্থস্থান বুলি মানুহসকলে বিশ্বাস কৰে আৰু সকলোৱে। এইকেইটা চিৰিকেইটা দেখিছে, থিয় থিয় আকৌ দেখি মোৰ ভয়ে লাগিছে, আকৌ যাব লাগিব যে। মোৰ অৱস্থাটো একবাৰ চাওকচোন, মই যেনেধৰণে নামি আহিলোঁ, আহি পেলাই ইয়াত বহিছোঁ, পাঁচশ চিৰি নামিছোঁ আৰু 500 চিৰি উঠিছোঁ, ধেমালি নেকি 500 চিৰি? অ' মৰ গেলি, কচিক নগ'ল, কচিক নগ'ল, আধাতে বহি দিলে, সি নোৱাৰে আৰু যাবলৈ, মই গ'লোঁ আৰু, প্ৰশান্ত গ'ল, নোৱাৰিছোঁ আৰু যাবলৈ, আহি পেলাই এতিয়া বহিছোঁ পানী বটল তাত। মোৰ এনেকুৱা লাগিছে, মোৰ এনেকৈ জীৱটো ওলাই আহি গ'ল নেকি, মোৰ কলিজাটো ওলাই আহি গ'ল নেকি, এনেকুৱা লাগিছে ভাগৰত। এইটো লোৱা, পানী লোৱা, এনেকুৱা লাগিলে ভাগৰত। আৰু যেতিয়া উঠি আহিছোঁ, পানী চানি নাই, উহ ভাবক একবাৰ। এইবোৰ সৰু সৰু বীজ, এইটো বোলে কিবা নাম বনায় বোলে, এনেকৈ এনেকৈ নাম বনায়, এনেকৈ ৰাজস্থানৰ পৰা আহিছে, কিবা ষ্টেচু হয় উডেন, এইবোৰ নাম বনায়। আমি সেয়া তললৈ যে গ'লোঁ, গৈ পেলাই আহিলোঁ, উঠি পেলাই এইটো ভিউটো ইমান ধুনীয়া নহয় আপোনালোকক, মানে মই কি ক'ম, কেমেৰা মানে কেমেৰা দি পেলাই মানে জাষ্টিফাই নহয় সেইটো ভিউ, ইমান ধুনীয়া। তে সেইটো কাৰণে এনেকৈ যিমানখিনি পাৰোঁ দেখাই দিছোঁ আৰু, কিন্তু আপোনালোকে কেতিয়াবা নিজে আহিবলৈ চেষ্টা কৰিবচোন, কোনোবা যদি আহে বা আহিছে, কোনোবাই আহিলেতো নিজে গমেই পাইছে, আৰু কোনোবাই আহিবলৈ বিচাৰিলে, বিৰাট ধুনীয়া। পানীখিনি ব্লু, এইটো এটা ডাঙৰ কথা, পানীখিনি ব্লু হৈ থাকে। আহিলোঁ তাৰপৰা, আহি পেলাই ৰাস্তাতে সোমাই পেলাই অকণমান লাঞ্চ কৰিবলৈ ল'লোঁ, লাঞ্চ কৰোঁতে কৰোঁতে অকণমান আমাৰ দেৰিয়ে হৈ গ'ল, আৰু য'ত সোমাইছিলোঁ তাৰ ভিউটো বৰ এটা দেখাব নোৱাৰিলোঁ, অকণমান গধূলি হোৱা নিচিনা হৈছে, বৰ সোনকালে পোহৰটো নাইকিয়া হৈ যায় যে এতিয়া, সেইটো কাৰণে আমি এনেকৈয়ে খালোঁ আৰু কিবাকিবি, ট্ৰেডিশ্যনেল অকণমান টোপোলা ভাত আৰু সেই তেনেকৈ ট্ৰেডিশ্যনেল অৰুণাচলী ডিছ কিবা এটা খালোঁ। আমি পৰশুৰাম কুণ্ডৰ পৰা আহিলোঁ, আহি পেলাই এতিয়া চাহ খাবলৈ সোমাইছোঁ, আৰু চাহ খাবলৈ সোমাইছোঁ কুচিংৰা কচৰি পূৰা হুলস্থুল লাগিছে। এই চাৰ সতৰে কি লৈছা? এইফালে আমাৰ নেখায়, আমাৰ ল'ৰাটোৱে নেখায়, তাক কি খায় এতিয়া, সি ইটো খাবি নেখাওঁ, এইটো খাবি নেখাওঁ, ই নেখায়ে, আমি খাম এতিয়া, আমি চিংৰা খাম, চাহ খাম। কালি আহি পালেহি আৰু আজি হৈছে নেক্সট ডে, আৰু এতিয়া মই বিছনাতে বহি বহি একগালমান কাপোৰ আছিলে, কিছুমান কিবাকিবি ধুবলগীয়া লেতেৰা আছিলে আগৰে, এতিয়া কালি পিন্ধাখিনিতো আছে, সেই তেনেকৈ ধুলোঁহি। কালি আমি আহি পাওঁতে 10 বাজিলে ঘৰ আহি পাওঁতে, আৰু অলপমান তাতে লাঞ্চ কৰোঁতে দেৰি হৈ গ'ল, আৰু লাঞ্চৰ টাইমটো নিমিলিলে আমাৰ, সেইটো কাৰণে ৰাতি আহি পেলাই দেৰিকৈ পালোঁহি, পাই পেলাই আৰু ভিডিঅ' নকৰিলোঁ একো, আহি আৰু শোৱাহে ঠাণ্ডা আৰু কিবাকিবি এটা খাই পেলাই সাধাৰণকৈ, সেইটো কাৰণে আজি নেক্সট ডে। আৰু এইটো ভিডিঅ' মই এইখিনিতে শেষ কৰি দিছোঁ, যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, আৰু নতুনসকলে ছাবস্ক্ৰাইব কৰি ল'ব, যিসকলে নতুন মোৰ চেনেলটো চাই আছে আৰু চেনেলটো চাই থাকিব, আৰু নতুন এটা ভিডিঅ' আকৌ লৈ আহিম, তেতিয়া লগ পাম আকৌ, বাই বাই।